ফ্ৰেণ্ডছ গুড মৰ্নিং কি খবৰ আপোনালোকৰ আশা কৰোঁ খবৰ নিশ্চয় সকলোৰে ভাল মোৰো ভাল মোৰ ইউটিউব চেনেললৈ আৰু মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এতিয়া হৈছে 5:30 আমি মৰ্ণিং ৱাক কৰিবলৈ আহি আছোঁ ভালকৈ পোহৰ হোৱাই নাই এফালে আমাৰ ৰিয়া গুড মৰ্ণিং কৰি আকৌ গুড মৰ্ণিং আৰু আজি অলপমান বৰষুণ দিলে ভালে লাগিছে ধূলিবোৰ মৰিছে আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ আজি দিনটো কি পাৰোঁ কি নোৱাৰোঁ তাকে দেখুৱাই যাম আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে এইফালে চাওকচোন আমাৰ মানে উৰিয়ামঘাটত বজাৰৰ ওচৰতে এটা মন্দিৰ আছে হনুমান মন্দিৰ এয়া এনেই বাহিৰৰ পৰা কৰিছোঁ আৰু ভিতৰত তলা লগাই থৈছে যে আৰু আমি ৰাতিপুৱা পৰিৱেশটো এফালে এখন ৰেংমাই নদী আমি মৰ্ণিং ৱাক কৰিবলৈ আহি আছোঁ এই ৰাস্তাটোদি এখন ৰেংমাই নদী পানী বেছি নাই ভালকৈ পোহৰ হোৱাই নাই আন্ধাৰে হৈ আছে মানে চাওকচোন কি ধুনীয়া সুন্দৰ পৰিৱেশ এইপিনে গৰাণ এইপিনে কি ধুনীয়াকৈ ফুল ফুলি আছে এইবিলাক সেইবিলাক ঠাণ্ডা দিনতহে ফুলে আৰু এফালে এজোপা চাওকচোন কি ধুনীয়াকৈ গেট ফুল ফুলি আছে একদম দেখিয়ে মম লাগিছেও ইমান ধুনীয়া লাগিছে এইপিনে ইমান ডাঙৰ বহুত ডাঙৰকৈ একদম ধুনীয়াকৈ ফুলি আছে ফুলজোপা ডাঙৰ বহুত ডাঙৰ ফুলজোপা এইফালে কিমান নিয়ৰ পৰি আছে চাওক পুৰা একদম পুৰা নিয়ৰ আমি এতিয়া মৰ্ণিং ৱাক কৰি ঘৰলৈ আহি আছোঁ পুৰা এতিয়া পোহৰ হৈ গ'ল ঘৰ পাইছোঁহি আৰু কুঁৱলী আছে হ'লেও কুঁৱলী ভালকৈ যোৱাই নাই চাওকচোন ৰাতিপুৱা ৰাতিপুৱাই কি ধুনীয়াকৈ ফুল ফুলি আছে এয়া গোলাপ ফুল ৰাতিপুৱা ফুল দেখিলে মনটোৱে ভাল লাগি যায় ন এয়া চাওকচোন নিয়ৰ পৰি আছে কি ধুনীয়া লাগিছে হাই গাইজ মৰ্ণিং ৱাক কৰি ঘৰ আহি পালোহি এতিয়া বাজিছে 6:30 এতিয়া মুখ চুখ ধুই লওঁ ধুনীয়াকৈ তাৰপিছত চাহ খাম চাহ খাবৰ কাৰণে এতিয়া মই পিঠা বনাওঁ আৰু আজি দিনটো কি কি কৰোঁ তাকে দেখুৱাই যাম আপোনালোকে ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ শেষলৈকে এফালে মই চাহ খাবৰ কাৰণে এয়া পিঠা বনাই আছোঁ হাই ফ্ৰেণ্ডছ এতিয়া বাজিছে 10:00 মই গা চা ধুলো চাহ তাহো খালো চব আজৰি হলো আজি বতৰটো মানে বিৰাটে বেয়া ৰাতিপুৱা বৰষুণ দিলে আৰু এতিয়াও বতৰটো মানে বেয়াই হৈছে ৰ'দটো ওলোৱাই নাই সেইকাৰণে পুৰা ঠাণ্ডা লাগি আছে চুৱেটাৰটো খোলাই নাই আৰু আৰু এতিয়া মই ভাত বনাওঁগে আৰু ভিডিঅ'টো আজি কি কি পাৰোঁ তাকে দেখুৱাই যাম আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে এফালে মোৰ ভাত আৰু দালি হৈ গ'ল এতিয়া মই মাছ আৰু বিলাহী ধুনীয়াকৈ জোল বনাম এতিয়া নিমখ হালধি সানি লৈছোঁ ফ্ৰাই কৰি ল'ম প্ৰথমতে তাৰপিছত বিলাহীৰ লগত জোল বনাম
আছো পিছবেলা মই এতিয়া এতিয়া বাজিছে 4টা মই আমাৰ বাড়িলৈ আহি আছো বাড়িত মানে ধান শুকুৱাই থৈছো ঘৰত মানে ৰোদ নপৰে সেইটো কাৰণে বাড়িত ধান শুকুৱাইছো আমাৰ বাৰীতে লাগি আছে পানীলাও দেউতাই কৰিছে মানে লাগিছে আৰু এটা দুটাকে বেছিকে লগা নাই এটা দুটা লাগিছে আৰু ঘৰতে খাবলৈ হয় আৰু এফালেও লাগি আছে এটা এইটো অলপমান দীঘলীয়া জাতটো এফালেও লাগি আছে এয়া তিতা কেৰেলা আমাৰ এইজোপা গছজোপা বহুত কলি আছে সৰু সৰু হৈ আছে এইটো অকণমান ডাঙৰ হৈছে আৰু লাগি আছে এইবিলাক বহুত কৈছে কেৰেলা এফালে আমাৰ ৰঙালাও লাগি আছে এয়া চকচোন এফালে মই লাওটো এইটো ছিঙি ললো আজি ৰাতিকে খাম এনেও ঘৰৰ বস্তু খাই মানে ভালেই লাগে বাহিৰৰ মানে বজাৰৰ বস্তু খোৱাতকৈ ঘৰৰ বস্তু খাবলৈ পালে ভাল লাগে আৰু আজি ভিডিঅ'টো মই ইমানখিনিতে শেষ কৰিছোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল আপোনালোকৰ তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব যোনসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে আজিলৈ আহিছোঁ আকৌ মোৰ অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আপোনালোকক তেনেহ'লে আজিলৈ বাই বাই